এখন হাবিত এজনী মৰম লগা চৰাই বাস কৰিছিল। তাই কেইটিমান কণী উমনি লৈ আছিল। কেইদিনমানৰ পাছত কণী ফুটি পোৱালি ওলাল। তাই পোৱালিকেইটাক ক'লে, মই তোমালোকক লৈ বহুত সুখী, কিন্তু এই হাবিখনত অনবৰতে চিকাৰী ঘূৰি ফুৰে। তোমালোক এতিয়া সৰু হৈ আছা, গতিকে মই আহাৰ বিচাৰি গ'লে তোমালোকে অলপ সাৱধানে থাকিবা। এইবুলি কৈ তাই আহাৰ বিচাৰি উৰি গুচি গ'ল। পোৱালিকেইটিয়ে আনন্দ মনেৰে খেলিবলৈ ধৰিলে। এনেতে এটা চিকাৰীৰ আগমন ঘটিল। চৰাই পোৱালিকেইটি ভয়তে কঁপিবলৈ ধৰিলে। সেই সময়তে খেতিয়ক ককাই পথাৰলৈ বুলি সেই বাটেৰে ওলাই আহিছিল। তেওঁ চিকাৰী ককাইক দেখি ক'লে, পক্ষীকুল মানৱ জাতিৰ বাবে অতি উপকাৰী। এই পক্ষীকুলে শস্য অনিষ্টকাৰী কীট পতংগবিলাক খাই আমাৰ শস্যবিলাক ৰক্ষা কৰে, গতিকে পক্ষীকুল বধ কৰিব নাপায়। খেতিয়কৰ কথাত চিকাৰীয়ে জ্ঞান ঘূৰাই পালে। লগে লগে দুয়োজনে প্ৰস্থান কৰিলে। আনন্দত চৰাই পোৱালিকেইটাই হাবিত বিচৰণ কৰিবলৈ ধৰিলে। সাধুটোৰ পৰা এইটোৱেই উপদেশ পালোঁ যে পক্ষীকুল মানৱ জাতিৰ অতি উপকাৰী, গতিকে আমি পক্ষীকুল বধ নকৰি সংৰক্ষণ কৰিব লাগে।